জুবিন দা গালে জুবিন দাৰ গোটেইখিনি গান মই ইমান খৰখৰীয়াকৈ মনত আছে, তাৰমানে তেওঁ মোৰ কাৰণে গডফাদাৰ হয়, সদায় আজি জানে বহু জানে, কিন্তু আজি প্ৰথম মই চাঞ্চ পাইছোঁ জুবিন দাৰ গানে একেলগে গোৱাৰ কাৰণে। লাভ ইউ জুবিন দা। আৰু চেফৰ আছে, ডিকেছ আছে, গোটেইখিনি আছে, আমাৰ চব মিউজিচিয়ান আছে, ৰাজাদা আছে। মোৰ এইখিনিতে এটা সৌভাগ্য, লাভ ইউ জুবিন দা, সদায় জুবিন দাৰ কাৰণে থাকোঁ। লাভ ইউ Thank you.